ইমান সাজি কাচি কলৈ যাব ওলালা? বন্ধু এজনৰ ঘৰৰ পৰা আহোগৈ। বন্ধু এজনৰ ঘৰলৈ যাওঁতে ইমান সাজি কাচি যাব লাগেনে? আহা, এইখিনি ষ্টাইল দেখোন মই সদায় কৰোঁ। সদায় কৰাৰ কাৰণে আজি মানা কৰিছোঁ। আজিৰ পৰা আৰু তুমি এইদৰে ইমান সাজি কাচি কলৈকো যাব নালাগে। আগতে দেখোন মই এইদৰে সাজি কাচি নগ'লে তুমিয়ে মোক বেয়া পাইছিলা, এতিয়া তুমি কিয় তেনেকৈ কৈছা? আগৰ কথা বেলেগ আৰু এতিয়াৰ কথা বেলেগ, কিয় যাবা তালৈ কোৱাচোন? এনেই যাওঁ। এনেই? তুমি দেখোন বন্ধৰ দিনকেইটাতো অফিচত যাওঁ যাওঁ কৰি থাকা, তোমাৰ ঘৰত অলপো নবহে নেকি? আহা, তুমি বাৰু মই ক'ৰবালৈ ওলাই গ'লে হাজাৰ হাজাৰ কুৱেশ্যন কৰি কিয় মানা কৰা কোৱাচোন? কিয় নকৰে? মই দেখোন সদায় ঘৰতে থাকোঁ, মইতো কলৈকো এনেই ওলাই নাযাওঁ। শুনা, তোমাৰ কথা বেলেগ আৰু মোৰ কথা বেলেগ। একো বেলেগ নহয়, তোমাৰ যেনেকৈ ফ্ৰী সময়খিনিত বেলেগলৈ ওলাই যাবলৈ মন যায় ঠিক তেনেকৈ মোৰো মন যায়। মইতো কলৈকো নাযাওঁ, তুমি কিয় ওলাই যোৱা? বুঢ়িয়া, এতিয়া আৰু মই কলৈকো নাযাওঁ, হয়তো হেল্ল' অঁ বন্ধু, মই আজি যাব নোৱাৰিলোঁ হা, তাৰমানে মোৰ এই বিশেষ কাম এটা ওলালে সেইকাৰণে যাব নোৱাৰিলোঁ। অঁ ঠিক আছে, অঁ মোৰ খবৰ আছো দিয়া, ভালে আছো। তোমাৰ হয় নেকি? ঠিক আছে বাৰু বাৰু, মই যাব নিদিলোঁ নহয়, এতিয়া মোবাইলটোতে ব্যস্ত হৈ থাকা। অঁ বন্ধু, মই তোমাক পাছত ফোন কৰি আছোঁ দিয়া। ঠিক আছে, অঁ এতিয়া ৰাখিছোঁ হা। হেৰা চল এইফালে আহাচোন। কথাখিনি কোৱাৰ কাৰণে বেয়া পালা? বেয়া পালা মানে আচলতে তোমাৰ হৈছে কি? সদায় সদায় প্ৰতিটো কথাতে তুমি মোক সন্দেহ কৰা, খং কৰা, কিহৰ কাৰণে এইবোৰ কৰি আছা কোৱাচোন? কিহৰ কাৰণে এইবোৰ কৰি আছা লুকুৱা কিয়? অ' সঁচা কথাত মাত মাতিছো যে, সেইকাৰণে শংকৰ আৰু সন্দেহ কৰা বুলি কৈছে। অ' কৰাটো দিনৰ দিনটো ঘৰতে সোমাই থাকিলে, মই গধূলিলৈ ক'ৰবালৈ ওলাই যাওঁ বুলি ক'লে তুমি কিয় যাব লাগে, বিনা কাৰণত কিহৰ কাৰণে যাব লাগে এইবোৰ কুৱেশ্যন কৰি থকা? আৰু যদি মই সময় পালে বন্ধু এজনৰ ঘৰলৈ যাওঁ বুলি কওঁ, তাকো তুমি বিনা কাৰণত যাবলৈ মানা কৰা। যদি ক'বা বান্ধৱী এজনী ঘৰত সোমাই থাকোঁ, তেনেহ'লে ক'বা সেইজনী মাইকীৰ ঘৰত সোমাই আছা বুলি। আৰে মই যদি ক'তো নাযায় পেলাই ডাইৰেক্ট মোবাইলটোত পিটিকি থাকোঁ, তাকো তুমি হাই হাই কৰি থাকা। মই যদি একোৱেই কৰিব নালাগে তেনেহ'লে কি কৰি থাকিব লাগে হা? বিয়াৰ আগতে তুমি কি বুলি কৈছিলা তোমাৰ মনত আছেনে? নাই যদি তুমি আকৌ মনত কৰা। সৌৰভ চোৱা প্ৰীতি, মই তোমাক ভাল পাব নোৱাৰোঁ, আগতে কৈছোঁ। কিন্তু কিয় ভাল পাব নোৱাৰা সেইটো কৈ দিয়া, আজিৰ পৰা আৰু আমনি নকৰোঁ। শুনা, এইবোৰত মোৰ একেবাৰে ইণ্টাৰেষ্ট নাই, আৰু তুমিতো জানাই মই এইখন গাঁৱৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক। তোমাৰ লগত যদি এইদৰে কথা পাতি থাকোঁ তেনেহ'লে মানুহে দেখিলে মোক কি ভাবিব কোৱাচোন? সেইটো জানো, সেইকাৰণে মই যি কৈছোঁ সেইটো কোৱা, মানে তোমাৰ কিয় ইণ্টাৰেষ্ট নাই? শুনা, তেনেহ'লে প্ৰথম অৱস্থাত ভালপোৱা বহুত গভীৰৰ পৰা গভীৰতালৈ গতি কৰি থাকে, কিন্তু শেষত গৈ ই কমিবলৈ আৰম্ভ কৰে, তাৰপাছত সন্দেহ, খং, ৰাগ এইবোৰ সৃষ্টি হয়। সেইকাৰণে তুমি ভাল পোৱাত ইণ্টাৰেষ্ট নাই বুলি কৈছা? এতিয়া হয়তো তোমাৰ অলপো বিশ্বাস নহ'ব, কিন্তু মই যি কৈছোঁ সেয়া সত্য। এয়া প্ৰায় মানুহকে দেখা যায়। এনেকুৱা প্ৰায় মানুহকে দেখা যায়, সকলোকেতো দেখা নাযায়। শুনা, মই তোমাক কোনোদিনে কেতিয়াও কোনো কাৰণতে একো সন্দেহ নকৰোঁ, তুমি মোক বিশ্বাস কৰা। শুনিলা, তেতিয়া যে তুমি মোক বিশ্বাস দিছিলা, আজি সেই বিশ্বাস কলৈ গ'ল? শুনা তেনেহ'লে, তোমাক মই বিশ্বাস দিছিলোঁ সঁচা, কিন্তু বিনা কাৰণত ক'ৰবালৈ ওলাই যাবা বা বিনা কাৰণত কাৰোবাৰ লগত ফোনত কথা পাতিবা এইবোৰ কৰিবৰ কাৰণে মই বিশ্বাস দিয়া নাছিলোঁ। কি কথা কোৱাহে তুমি, মোক ক'ৰবালৈ ওলাই গ'লে গোটেই পৃথিৱীখন খহি পৰে নেকি? আৰে ঘৰতে মোবাইল ফোনটো থকাৰ কাৰণে ফোনকেইটা আহে, মোবাইল ফোনটো নাথাকিলে কোনেও ফোন নকৰিলে হয় নহয়? মই যদি কেতিয়াবা ডিউটিৰ পৰা দেৰিকৈ আহোঁ তেনেহ'লে তোমাৰ মুখখন বেলুনৰ দৰে ফুলি থাকে। কি ক'লা? অ' সৌৰভ ঘৰত আছানে?
Good. Wow. Horon kintu toy bor bhal kore bandhili de. To episode tor manujoni kore ase. Oh, eh tai paghot ase. Oh hoy niki. Kene hole ki kore asu? Bor bor baki ta room kore sao. Bol. Wow. Bondhu, hossa koye de. Toy kintu ghor banaiso ar de. Iman bhuge lagise. Hey, Bondu, I can do it. Hey, Bondu, so soon, sir. You want to do it? You want to do it? You want to do it? Bondu I will be able to get a little bit of a I'm going to go to the hospital.
আহি থাকিবা নে? হয় নবৌ, নিশ্চয় আহি থাকিম।